Hello everyone, কি খবৰ আপোনালোকৰ আশা কৰো সকলো ভালে আছে বুলি আজি নহয় গম পাই না একদম পুৰা মনটো ভাল লাগিছে কাৰণ বৰখুন এটাক দিছে আজি জানেনে বহুত দিনৰ মূৰত বৰখুনৰ মুখ দেখি পাইছো আৰু এনেকুৱা বতৰ আৰু কাৰ ভাল নালাগিব হয় আৰু ইয়া আজি একেবাৰে ঘামা মেলা নাই ভাল লাগিছে এইফালে বতৰটো চক বৰখুন দিছে দিছে না চাগে সব ফেলে দিছে আজি কিন্তু ৰাতিপুৱা সময়খিনিত একেবাৰে উঠিব মন আছে এনেকুৱা টোপনি লাগিছে এনেকুৱা টোপনি লাগিছে মই ছোৱালীক স্কুললৈ পঠিয়াই মানে কি কৰিলোঁ আকৌ শুনিলোঁ জানেনে কাৰণ বতৰটো ভাল যে একদম টোপনি পূৰা মানে একদম পূৰা লাগি ধৰিছে চকুৱে খোল নাখাইছে আজি তাইক পঠিয়াই মানে মই আকৌ শুনিলোঁ যিহেতু দেউতাক তাই ঘৰতে আছিলে ন দেউতাকে গৈ মেলি আনিলে মেলিলে থ'ব গ'ল আনি দিওঁ সেইটো কাৰণে মোৰ ইমান এটা চিন্তা নহয় আৰু দেউতাক থাকিলে মানে সেইকাৰণে তাইক পঠিয়াই মেলি মই বিন্দাছ শুই দিলোঁ তাৰপৰা এতিয়া উঠি মেলি চাহ এটা খালোঁ তিনিটাই মিলি আৰু ইয়াত চাহ এটা খালোঁ মেলিলোঁ এতিয়া ভাত পানী বনাম এইপিনে তাইক মই ইয়াত বহাই থৈছোঁ পঢ়িবলৈ এক্সামটো দি আহিলে যদিও বহাই থ'লে মানে ভাল সিহঁতক নহয় যদি উঠাই দিওঁ কিতাপৰ পৰা এতিয়া কি কৰে একেবাৰে কিতাপ পঢ়াত মন নিদিয়ে মই বোলো তুমি স্কুলৰ পৰা আহিলাই যেতিয়া বহি থাকা আকৌ লৈছিলে কিতাপ আজি দুপৰীয়া মাছৰ কণী বনাব লৈছোঁ তাকে বোলো আপোনালোকৰ লগত অকণমান শ্বেয়াৰ কৰি দিওঁ মই কেনেকৈ বনাওঁ এইফালে কেৰাহী গৰম হ'ল তেল দিলোঁ তেল দি পেলাই এইফালে এইখিনি মাছৰ কণী হয় পিঁয়াজ আৰু বিলাহী কাটি থৈছোঁ তেলখিনি গৰম হৈ গ'ল পিঁয়াজ দি দিলোঁ ধুনীয়াকৈ লৰাই মেলি পিঁয়াজখিনি ৰঙা হোৱালৈকে ৰখিলোঁ পিঁয়াজখিনি ৰঙা হৈ গ'ল এইফালে তাৰপিছত নহৰু পেষ্ট দিলোঁ তাৰপিছত হালধি দি দিলোঁ হালধি দি মেলি ৰেড চিলি অকণমান দিলোঁ ৰেড চিলি দি মেলি অকণমান জিৰা ধনিয়া পাউডাৰ দি দিছোঁ তেতিয়া খাবলৈ ভাল লাগিব আৰু মাছত নহৰু দিলেহে খাবলৈ ভাল লাগে আদা দিব নালাগে মাছত তাৰপিছত বিলাহী দিলোঁ বিলাহীখিনি অকণমান লৰাই লৈ পেলাই তাৰপিছত প্ৰয়োজনমতে নিমখ দি দিলোঁ নিমখ দিয়াৰ পাছত অকণমান ভাজি যেতিয়ালৈকে বিলাহীখিনি গলি আহিছে তাৰপাছতে মই ইয়াতে দি দিছোঁ মাছৰ কণীখিনি আৰু মাছৰ কণীখিনি দি পেলাই ধুনীয়াকৈ লৰাই চৰাই দিছোঁ যাতে গোটেইখিনি মাছৰ কণী বিলাহীখিনিৰ লগত মিক্স হৈ যায় মাছৰ কণী হ'বলৈ বেছি সময় নালাগে আৰু মই এনেকৈ বনাওঁ বিলাহীৰ লগত মাছৰ কণী আপোনালোকে খাই নাই জনাবচোন মই কিন্তু মাছৰ কণী বিলাহীৰ লগত বনাওঁ আৰু এইফালে এয়া বিলাহীৰ লগত বনোৱা মাছৰ কণীখিনি মোৰ ৰেডিয়ে হৈ গ'ল বেছি সময় নালাগে বনাবৰ কাৰণে এয়া দেখিছে ন মই গেছ অফ কৰিলোঁ তাৰপাছত এটা বাতিত উলিয়াই ল'লোঁ মই এনেকৈ অকণমান অকণমান যদি বস্তু বনাওঁ নহয় তেতিয়া কি কৰোঁ লগালগ কেৰাহী ফুৰাৰ পৰা উলিয়াই পেলাই মই সৰু সুৰা বাতিবোৰত থৈ দিওঁ থৈ পেলাই মই লগালগ কেৰাহীখন ধুই দিওঁ তাৰপাছতে পাছবেলা সময়তে বাঁহৰ গাজ লৈ আহিছিলে মানুহ এটাই মানুহটোৰ পৰা বাঁহৰ গাজখিনি ললোঁ লৈ মেলি বাঁহৰ গাজখিনি এতিয়া মই আপোনালোকক অকণমান দেখাই দিছোঁ এইখিনি মই আচাৰ ভৰাম আপোনালোকে যদি খৰিচা ভৰাই থ'ব পাৰে আপোনালোকে আৰু এইফালে ধুনীয়াকৈ এইবোৰ লাগি আছে বাহিৰত যিমান চাফা কৰি দিছে যদিও এইফালে বাহিৰত যোনবোৰ লাগি আছে ন এইবোৰ টান টান হৈ আছে এইবিলাক ধুনীয়াকৈ চাফা কৰি লৈছোঁ চাফা কৰি মেলি তাৰপাছতহে মই এখন পিহনাত এনেকৈ মই মাৰি লৈছোঁ যিহেতু মই আচাৰ ভৰাম সেইটো কাৰণে আৰু আচাৰ ভৰাবলৈ এনেকৈ মিহি মিহিকৈ মই মাৰি লওঁ আপোনালোকে মাৰেনে বাৰু আৰু খৰিচা ভৰাই থ'ব হ'লেও এনেকৈ মিহি মিহিকৈ মাৰি ল'ব লাগে তেতিয়া ভাল লাগে আৰু বাঁহ গাজৰ আচাৰ ভৰাবৰ কাৰণে বেছিকৈ কষ্ট কৰিব নালাগে একেবাৰে সহজে হৈ যায় আপোনালোকে বাৰু বাঁহ গাজৰ আচাৰ ভৰাইছেনে আৰু যদিহে আপোনালোকক ৰেচিপি লাগে তেনেহ'লে মোক ক'ব মই আপোনালোকক ৰেচিপি দিবলৈ চেষ্টা কৰিম বাঁহ গাজৰ আচাৰ আৰু আপোনালোকে কোনে কোনে বনাইছে বাঁহ গাজৰ আচাৰ মোক ক'বলৈ নাপাহৰিব কমেণ্ট এটা কৰি থৈ যাব দেই আৰু ধুনীয়াকৈ মই পিহনাতে এনেকৈ মাৰি লৈছোঁ বইল লৈ লৈছোঁ আৰু বইল লৈ পেলাই এনেকৈ মাৰিবলৈ আচলতে ভাল হয় আৰু অলপমান টান টানো আছে তাৰপিছত মই গোটেইখিনি মৰা হৈ গ'ল এনেকৈ হানি পুটুকি লৈছোঁ গোটেইখিনি আৰু যিহেতু মই আচাৰ ভৰাম সেইটো কাৰণে মই এইখিনি গোটেইখিনি এনেকৈ পানীখিনি চেপি উলিয়াই পেলাই দিছোঁ আচাৰ মানে পানীখিনি থাকিলে ভাল নহয় আৰু মই ৰ'দত দি ল'ম এইখিনি সেইকাৰণে পানীখিনি পূৰা চেপি চেপি এনেকৈ উলিয়াই দিছোঁ আৰু বল বল কৰি পেলাই এনেকৈ মই বাচনখনতে থৈ লৈছোঁ গোটেইখিনি এনেকৈ মাৰি
গোটেইখিনি মোৰ চেপি হৈ গ'ল হে চাওকচোন কিমানখিনি পানী উলিয়াইছে আৰু পানীবোৰত এনেকৈ এয়া থাকি যায় সেইখিনিকো মই ধুনীয়াকৈ দি দিছোঁ আৰু বাঁহগাজখিনি কিনোতে এটাত 5 টকাকৈ লৈছে মই 4ডাল বাঁহগাজ লৈছিলোঁ 20 টকা লৈছিলে তাৰপাছত এতিয়া মই বাঁহৰ গাজৰ পানীখিনি মই বাহিৰত পেলাই দিলোঁ পেলাই পেলাই এনেকৈ বলটোতে ৰাখি পেলাই মই গোটেইখিনি ধুনীয়াকৈ মেলি দিছোঁ আৰু মই কাইলৈ ৰ'দত দিম ৰ'দত দি পেলাই মই আচাৰ ভৰাম এতিয়া এয়া আনিছিলে মাছ সৰু মাছ আৰু সৰু মাছখিনি এইফালে এয়া কাটি বাছি ল'লোঁ লৈ মেলি ধুনীয়াকৈ মই এইফালে এয়া বেচিনত ধুই লৈছোঁ ধুই মেলি চাফা কৰি লৈছোঁ আৰু সৰু মাছ যিমান ধুৱে সিমানেই লেতেৰা থাকে সিমান লেতেৰা থাকে যিমান ধুইছোঁ মই লেতেৰা ওলাই আছে সেইটো কাৰণে মই এটা খৰাহী লৈ লৈছোঁ আৰু খৰাহীত লৈ পেলাই মই এনেকৈ ধুওঁ আপোনালোককো দেখাই দিছোঁ আপোনালোকক সহজ হ'ব তেতিয়া এনেকৈ এটা খৰাহী লৈ লৈ পেলাই ধুব এই দেখিছে ন কিমান লেতেৰা ওলাইছে এনেকৈ ধুলে আচলতে বহুত সহজ হয় দেখিছে নহয় লেতেৰাখিনি পূৰা ওলাই যায় নহ'লে এনেকৈ বলত ভৰাই যিমান ধুলেও লেতেৰাখিনি নাযায় মই সেইটো কাৰণে এনেকৈ ধুই মেলি লগালগ মোৰ চাফা হৈ গ'ল তাৰপিছত বলটোও ধুই মেলি লগালগ মই থৈ দিছোঁ আৰু মাছখিনি এনেকৈ খুৱাই থৈ দিম পানীখিনি সৰকি যাব তেতিয়া লগালগ হাত চাত ধুই লৈছোঁ আৰু মই মাছখিনি লৈ পেলাই যেতিয়া মই বাচি আছিলোঁ ন তেতিয়া ভিডিঅ' কৰি ৰাখিছিলোঁ কিন্তু মই আগেই লগাবলৈ পাহৰি থাকিলোঁ আৰু এইফালে ছোৱালীজনীৰ হাতত দেখিছে নহয় এইবোৰ কি হৈছে ইমান ঘামুচি এনেকৈ হয়নে বাৰু ঘামুচি হৈ একেবাৰে ডাঙৰ ডাঙৰ পূৰা ফুঁহাটোৰ দৰে ফুলি ফুলি আহি লাষ্টত গৈ এনেকুৱা হৈ গৈছে এতিয়া বাৰু শুকাইছে অলপমান আৰু মই মাছখিনি বাচি থকা ভিডিঅ'টো আগতেই লগাব লাগিছিলে একেবাৰে পাহৰি থাকিলোঁ তাৰপাছতে লগাই দিলোঁ আৰু এইফালে দেখিছে ন মোৰ কাম কৰা মানুহ কেনেকৈ ব্যস্ত হৈ আছে দেখিছে মোৰ লগত কাম কৰিবৰ কাৰণে মাছটো চুইছে কি কি কৰিছে এয়া দেখিছে ন মোতকৈ বেছি কাম কৰা মানুহ তাইয়ে ওলাইছে আৰু আনটোফালে এয়া ৰাতি মাছৰ জুতি এইফালে এইখিনি খৰিচা দি পেলাই বনোৱা মাছ হয় তাৰপাছতে এইফালে আছে মাছৰ কণী দুপৰীয়া বনোৱা এইফালে কবি ভাজি বন্ধাকবি তাৰপিছত এইফালে পাতত দিয়া মাছ তাৰপিছত এইফালে এয়া মানধনীয়া চাটনি আজিৰ এয়া ভাতৰ জুতি এয়া এনেকৈ আৰু আমাৰ আছিলে ভিডিঅ'টো ভাল পালে লাইক আৰু কমেণ্ট শ্বেয়াৰ কৰি থৈ দিব লগতে নতুনকৈ কোনোবা আহিলে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব নাপাহৰিব আৰু আজি আমাৰ আছিলে ভাইটি আৰু ভাইটি ভিডিঅ'টোত উঠা নহ'লে শ্বৰ্ট ভিডিঅ' এটাত মই উঠাইছিলোঁ সেইটো কাৰণে আজি আমাৰ ভাতৰ বাচন 4খন দেখি পাইছে আপোনালোকে আকৌ নতুন এটি ধুনীয়া ভিডিঅ'ত লগ পাওঁ আপোনালোকক তেতিয়ালৈকে আপোনালোকে ভালে থাকক বাই